একো হোটেলৰ ৰাজনীতি নহয়। এইবিলাক বিজেপিৰ মনে সজা কল্পিত কাহিনীত অসমৰ একাংশ সংবাদ মাধ্যমে ভৰি দিছে। এইটো অসমৰ ৰাজনীতি জগতৰ কাৰণে, সমাজ জীৱনৰ কাৰণে দুৰ্ভাগ্য যে বিশেষ এটা নিউজ চেনেলে কিছুমান কল্পিত মনে সজা কাহিনী বনাই কংগ্ৰেছৰ ভাৱমূৰ্তি ম্লান কৰিবৰ কাৰণে ষড়যন্ত্ৰত লিপ্ত হৈছে। আমি এই কথা খুব তীক্ষ্ণভাৱে লক্ষ্য কৰি আছোঁ। আমাক কোনোবাই সহজভাৱে ল'ব নালাগে। কংগ্ৰেছ যিবিলাক ব্ৰিটিছক ভাৰতবৰ্ষৰ পৰা খেদা দল, কংগ্ৰেছে বহুত ঘাট প্ৰতিঘাত, বহুত বন্দুকৰ গুলি দেও দি পেলাই এই অৱস্থালৈকে আহিছে। আমি এইবিলাক কথা লৈ চিন্তিত নহয়। আমি চিন্তিত নিবনুৱা সমস্যাক লৈ, আমি চিন্তিত ৰান্ধনীসকলক লৈ, আমি চিন্তিত কালি ঠেলা হেঁচা কৰা শিক্ষকসকলক লৈ। পেট্ৰলৰ দাম বাঢ়ি আছে, ডিজেলৰ দাম বাঢ়ি আছে, ইলেকশ্যনৰ আগত দাম কমাই দিলে, ইলেকশ্যন শেষ হ'ল দাম বঢ়াই দিলে। এই কথাখিনি কিন্তু কোনো আলোচনা নকৰে। কংগ্ৰেছে ক'ত হোটেল বুক কৰিছে, হোটেলৰ মালিকে ক'লে হোটেল লোৱা নাই, টি ভিয়ে কৈ আছে হোটেল লৈ আছে। মই কংগ্ৰেছৰ সভাপতিয়ে কৈছোঁ নাই কৰা সিদ্ধান্ত, আপোনালোকে কোনোবাই কৈ আছে হৈছে সিদ্ধান্ত। এনেকুৱা নেকি যে বিৰোধী থাকিব নালাগে অসমত? কৈ দিয়ক, চবে কৈ দিয়ক যে বিৰোধী অসমত নালাগে, একো নায়কত্ববাদী এখন চৰকাৰ লাগে, একো নায়কত্ববাদী এখন শাসক লাগে, আমি ৰাজীৱভৱনত তলা মাৰি দিওঁ। যদি বিৰোধী নালাগে, ৰাইজে যদি বেয়া পাইছে, কোনোবা সংবাদ মাধ্যমে যদি বিৰোধী থকাৰ কাৰণে বেয়া পাইছে, আমাক কওক যে কংগ্ৰেছ নালাগে আমাক, বিজেপিক এৰি দিয়ক, চৰণীয়া পথাৰ কৰি দিয়ক অসমক। চাৰিওফালে লুটপাট হৈছে, ফৰকা টিঙৰ দলং উন্মোচন কৰাৰ পাছত খুটা ভাগি বহি গ'ল। বি ডি অ'ই 2000 টকা খালে বাঘ ওলাব বুলি কৈছিলে, বি ডি অ'ই 2000 টকা খালে বাঘ ওলাব বুলি কৈছিলে। সেই বাঘটো ফৰকা টিঙৰ দলঙৰ এনকোৱাৰী নহ'ল, কাৰণ সেইটো মন্ত্ৰী পৰিয়ালে কৈছে। গুৱাহাটী জাইকা প্ৰজেক্টৰ মন্ত্ৰীৰ নাম জড়িত আছে, জাইকা প্ৰজেক্টৰ ওপৰত এডিশ্যনেল চিফ ছেক্ৰেটেৰী এনকোৱাৰী নহ'ল, ইলেকশ্যনৰ আগত তাৰ ৰিপৰ্ট আহিব নে নাহে, এই কথা কিয় আলোচনা নহয়? এই কথাবিলাকৰ ওপৰত টকচ কিয় নহয়? গুৱাহাটী জাইকা প্ৰজেক্টৰ ওপৰত টকচ কিয় নহয়? এডিশ্যনেল চিফ ছেক্ৰেটেৰী বৰঠাকুৰৰ ৰিপৰ্ট কি হ'ল, কিয় আলোচনা নহয়? কিয় কংগ্ৰেছে হোটেল লৈছে নে আলোচনা হয়? কিয় কংগ্ৰেছৰ সভাপতিয়ে কৈ দিলে যে হোটেল লোৱা নাই, তাৰপিছত টেলিভিশ্যনত কেনেকৈ ওলাই লৈছে বুলি? তাৰমানে এনেকুৱা নেকি যে বিজেপিৰ ষড়যন্ত্ৰত পৰি কংগ্ৰেছ দলটোক নিষেধ কৰিবৰ কাৰণে অসমৰ একাংশ সংবাদ মাধ্যমো এই ষড়যন্ত্ৰত লিপ্ত হ'ব? আমি এই কথা মনে মনে নাথাকোঁ। আমাৰো জনশক্তি আছে, আমি মাত্ৰ বিজেপিতকৈ 1,00,000 ভোট কম পাইছোঁ এছেম্বলিত। এতিয়া আমি 43 গৰাকী বিধায়ক একেলগে গোটাইছোঁ, 21 জন বিধায়ক বিজেপিৰ লগত যোগ হৈ আছে। কালিলৈ 21 জন মাইনাছ হৈ গ'লে চৰকাৰ বিজেপি ভাগি যাব পাৰে। এনেকুৱা নহয় যিবিলাক মানুহে বিজেপি চৰকাৰ বনাইছে সেইবিলাকৰ কোনো স্থিতি নাই। আজি এফালে আছে, কালি সেইফালে আছে, ইলেকশ্যনৰ আগত এফালে থকা মানুহ এতিয়া গৈ সেইফালে আছে। ক্ষমতা কেন্দ্ৰিক ৰাজনীতিত কোনো স্থায়ী নহয়। ইমান মূৰে ভৰি কাঢ়িব নালাগে, ইমান অহংকাৰ হ'ব নালাগে। এনেকুৱা অহংকাৰ দুৰ্যোধনৰ হৈছিলে, সুশাগ্য মেদি নিদিওঁ বুলি কৈছিলে, বেজি আগত অহা মাটি নিদিওঁ বুলি কৈছিলে। পৰিণতি কি হ'ল? সেই পৰিণতি বিজেপিৰ হ'বলৈ গৈ আছে। ৰাজ্যসভা আমি জিকিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।